আমাৰ প্ৰেমৰ জেউতি সদায় উজ্বলাই ৰাখিব। চকুমুদি তুমি মোক বিশ্বাসত ল'ব পাৰা। চকুমুদি নহয়, অন্ধভাৱে মই তোমাক বিশ্বাসত লৈছো। পৰিৱেশ পৰিস্থিতিতো খাপ খাই চলিব পাৰিব লাগিব। আৰু তই চাই থাক, তোৰ বিয়াৰ পাছতো মই সুন্দৰকৈ চলি যাব পাৰিম, আৰু ওচৰ চুবুৰীয়াবিলাকতো আছেই বিপদে আপদে সহায় কৰিবলৈ। তথাপি যা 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 জোনাকী কাৰেং উপভোগ কৰক আজি নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।